নমস্কার এই বিশেষ সম্প্রচাৰৰ মাজলৈ আপোনালোকক স্বাগতম মই প্ৰাঞ্চল বাৰণসীত মোদীৰ বিৰুদ্ধে প্ৰিয়ংকা গান্ধী হয় আকৌ এবাৰ প্ৰিয়ংকা গান্ধীৰ নাম চৰ্চা হৈছে তাকো ইণ্ডিয়া মিত্ৰজোঁটতে বা ইণ্ডিয়া ব্লকতে প্ৰিয়ংকা গান্ধীৰ নামটো উচ্চাৰণ কৰা হৈছে নৰেন্দ্ৰ মোদীৰ বিৰুদ্ধে লোকসভা নিৰ্বাচনৰ বাবে প্ৰত্যেকটো দলেই কঁকালত টঙালি বান্ধিছে বিৰোধী ইণ্ডিয়া জোঁট বা ইণ্ডি জোঁট কোনো কাৰণতে ৰৈ থাকিব বিচৰা নাই তেওঁলোকে এখনৰ পাছত আন এখন বৈঠক অনুষ্ঠিত কৰিছে ইতিমধ্যে চাৰি নম্বৰ বৈঠকখনৰ অন্ত পৰে সেই চাৰি নম্বৰ বৈঠকখনতে বহুকেইটা প্ৰস্তাৱ দিয়া হ'ল তাৰ ভিতৰত এটা অন্যতম প্ৰস্তাৱ হৈছে প্ৰিয়ংকা গান্ধী দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ বিৰুদ্ধে বাৰণসীত নিৰ্বাচনত অৱতীৰ্ণ হ'ব লাগে এই প্ৰস্তাৱ কোনে আগবঢ়াইছে এই প্ৰস্তাৱ মমতা বেনাৰ্জীয়ে আগবঢ়াইছে হয় যিগৰাকী মমতা বেনাৰ্জীয়ে মল্লিকাৰ্জুন খাৰ্গে বিৰোধী শিবিৰৰ প্ৰধানমন্ত্ৰী পদৰ প্ৰাৰ্থী হ'ব লাগে বুলি দাবী উত্থাপন কৰিছে বা সেই প্ৰস্তাৱ আগবঢ়াইছে একেইগৰাকী মমতা বেনাৰ্জীয়ে প্ৰিয়ংকা গান্ধীক দেশৰ প্ৰধানমন্ত্ৰীৰ বিৰুদ্ধে নিৰ্বাচনী যুঁজত অৱতীৰ্ণ হোৱাৰ প্ৰস্তাৱ আগবঢ়াইছে অত্যন্ত গুৰুত্বপূৰ্ণ এই কথাখিনি আমি অলপ ভালদৰে বিস্তৃত ৰূপত আলোচনাখিনি কৰিম যিহেতু আমি সকলোৱে জানো যে নৰেন্দ্ৰ মোদীৰ বিৰুদ্ধে নিৰ্বাচনত অৱতীৰ্ণ হোৱাৰ বাবে প্ৰিয়ংকা গান্ধী কিমান সাজু হৈ আছে তাক লৈ প্ৰশ্ন উত্থাপন হৈছে বিগত বৰ্ষটো যেতিয়া বিগত বৰ্ষ বুলি ক'লে ভুল কোৱা হ'ব প্ৰকৃততে এই কাৰ্যকালৰ আগতে এই কাৰ্যকাল আৰম্ভ হোৱাৰ আগে আগে যি লোকসভা নিৰ্বাচন হৈছিল 2019 বৰ্ষত সেই লোকসভা নিৰ্বাচনতো প্ৰিয়ংকা গান্ধীৰ প্ৰসংগ উত্থাপন হৈছিল 2019 চনৰ লোকসভা নিৰ্বাচনত প্ৰিয়ংকা গান্ধী অৱতীৰ্ণ হ'ব লাগে বা দেশৰ প্ৰধানমন্ত্ৰীৰ বিৰুদ্ধে অৱতীৰ্ণ হ'ব লাগে বুলি তেতিয়াও সেই সময়ত এটা সজোৰে দাবী কিছু কিছু লোকে উত্থাপন কৰিছিল তেতিয়া বাৰু প্ৰিয়ংকা গান্ধী নিৰ্বাচনত অৱতীৰ্ণ নহ'ল আৰু তাৰ পাছত সেই কথাটো সীমান্তে তল পৰিল কিন্তু এইবাৰ ইণ্ডি জোঁটৰ বৈঠকত আকৌ প্ৰিয়ংকা গান্ধীৰ প্ৰসংগটো আহিছে যে প্ৰিয়ংকা গান্ধী দেশৰ প্ৰধানমন্ত্ৰীৰ বিৰুদ্ধে নিৰ্বাচনত অৱতীৰ্ণ হ'ব লাগে আমি সকলোৱে জানো যে উত্তৰ প্ৰদেশ জোৰো অভিযান ইতিমধ্যে প্ৰিয়ংকা গান্ধী আৰম্ভ কৰি দিছে ভাৰত জোৰো অভিযান ৰাহুল গান্ধীয়ে আৰম্ভ কৰিছিল আৰু প্ৰিয়ংকা গান্ধীয়ে উত্তৰ প্ৰদেশ জোৰো অভিযান আৰম্ভ কৰি দিছে উত্তৰ প্ৰদেশৰ 80খন লোকসভা আসনৰ বাবে এই 80খন লোকসভা আসনৰ দখলৰ লক্ষ্যৰে কংগ্ৰেছ শিবিৰে বিশেষকৈ প্ৰিয়ংকা গান্ধীৰ তৰফৰ পৰা উত্তৰ প্ৰদেশত উত্তৰ প্ৰদেশ জোৰো কাৰ্যসূচী গ্ৰহণ কৰা হৈছে আৰু সেই কাৰ্যসূচীৰ মাজতে হঠাৎ মমতা বেনাৰ্জীয়ে প্ৰিয়ংকা গান্ধীক প্ৰস্তাৱ আগবঢ়াইছে বা বিৰোধী শিবিৰত প্ৰস্তাৱ আগবঢ়াইছে যে প্ৰিয়ংকা গান্ধী নিৰ্বাচনত অৱতীৰ্ণ হ'ব লাগে তাকো বাৰাণসী সমষ্টিৰ পৰা কিন্তু তাৰ মাজতে আন এটা খবৰ আহিছে অপিনিয়ন পল এটাও হৈ গৈছে কিছুদিন পূৰ্বে সেই অপিনিয়ন পলত আকৌ এখন ওলোটা ছবিহে দেখুৱাইছে উত্তৰ প্ৰদেশৰ 76তকৈ অধিক আসন বিজেপিয়ে লাভ কৰিব বুলি সেই অপিনিয়ন পলত কোৱা হৈছে মুঠতে তাৰ মাজতে আকৌ প্ৰিয়ংকা গান্ধীৰ নাম চৰ্চা আৰু লগতে ইফালে আকৌ মল্লিকাৰ্জুন খাৰ্গেৰ কথা মমতা বেনাৰ্জীয়ে উত্থাপন কৰিছে মুঠতে ৰাহুল গান্ধীক আঁতৰাই ৰাখি মল্লিকাৰ্জুন খাৰ্গেৰ কথা কোৱাৰ লগে লগেই কংগ্ৰেছ শিবিৰ ক'ৰবাত দুতুল্যমানতাত পৰিছে আৰু ইফালে প্ৰিয়ংকা গান্ধীক প্ৰধানমন্ত্ৰীৰ বিৰুদ্ধে যুঁজিবলৈ আহ্বান জনোৱাৰ লগে লগেই এক প্ৰকাৰ প্ৰিয়ংকা গান্ধীৰ সেই জয় পৰাজয়ক লৈ নিশ্চয় অনিশ্চয়তা এইবোৰ সকলো আহি পৰিছে মুঠতে এখন দুখৰ ছবি দেখিবলৈ পোৱা গৈছে সেইখিনি বাৰু আমি বাস্তৱ ৰূপত যে দেখিবলৈ নাপাওঁ সেইটো নিশ্চিত কাৰণ চৰ্চা এনেধৰণেও চলিছে প্ৰিয়ংকা গান্ধী কেতিয়াও নৰেন্দ্ৰ মোদীৰ বিৰুদ্ধে যুঁজ নিদিয়ে বা নিৰ্বাচনত অৱতীৰ্ণ নহয় কাৰণ সেই যুঁজখন কঠিন হ'ব প্ৰিয়ংকা গান্ধী হাৰি গ'লে স্বাভাৱিকতে তেওঁলোকৰ গোটেই সন্মানখিনি নোহোৱা হৈ যাব আৰু হৰাটোৱে প্ৰায় নিশ্চিত বুলি একাংশই দাবী উত্থাপন কৰে বা ক'ব বিচাৰে এনেধৰণে চৰ্চা হৈ থাকে ৰাজনীতিত বহু চৰ্চা হৈ থাকে তাৰ মাজত চৰ্চা এনেধৰণেও চলিছে আৰু লগতে আমি কৈছোঁ যে মল্লিকাৰ্জুন খাৰ্গেক নামটো প্ৰস্তাৱ কৰাৰ লগে লগেই এতিয়া গুণাগোঁথা হৈছে বিভিন্নজনৰ মাজত কথা কোৱা কৈ হৈছে যে প্ৰকৃত অৰ্থত ৰাহুল গান্ধীক প্ৰধানমন্ত্ৰী পদৰ প্ৰাৰ্থী হিচাপে আগ নবঢ়াবলৈ বা তেওঁৰ নামটো তাৰ পৰা আঁতৰত ৰখাৰ বাবেই এই কৌশল অৱলম্বন কৰা হৈছে মমতা বেনাৰ্জীৰ তৰফৰ পৰা মুঠতে এইবোৰ সৰব চৰ্চা এতিয়া কিন্তু কি হ'বগৈ নাজানো বাৰণসীত স্বাভাৱিকতে আমি সেই পূৰ্বৰ দৰে এখন ছবি দেখিবলৈ পাম কোনো এজন অখ্যাত নেতাক হয়তো বিৰোধী শিবিৰে বাৰণসীত প্ৰধানমন্ত্ৰীৰ বিপৰীতে হয়তো নিৰ্বাচনত অৱতীৰ্ণ কৰোৱাব তেনেধৰণৰ এখন ছবি আমি হয়তো দেখিবলৈ পাম নাজানো কি হয় পৰৱৰ্তী সময়ত লক্ষণীয় হ'ব কিন্তু সামগ্ৰিক দৃশ্যপট অতি গুৰুত্বপূৰ্ণ হৈ পৰিছে এতিয়া সকলোৱে মুঠতে অপেক্ষাৰত হৈ আছে সামগ্ৰিকভাৱে প্ৰাৰ্থী তালিকাবোৰ ঘোষণা হোৱাক লৈ নমস্কাৰ পৰৱৰ্তী সময়ত আকৌ লগ পাম অধিক তথ্যৰ সৈতে বিদায়